নমস্কাৰ, পুৱাৰ বাতৰিলৈ ষ্টুডিঅ'ত মই সুশীল পাটোৱাৰী। আজি পবিত্ৰ শিক্ষক দিৱস, সৰ্বপল্লী ৰাধাকৃষ্ণনৰ জন্মদিৱস। এই পবিত্ৰ দিনটোত দিব বিচাৰিছোঁ এটা ভাল খবৰ। ক'ব বিচাৰিছোঁ এখন ব্যতিক্ৰমী চৰকাৰী বিদ্যালয়ৰ কথা। গ্ৰামাঞ্চলৰ ছাত্ৰ ছাত্ৰীয়ে অধ্যয়ন কৰা এই বিদ্যালয়খনৰ পৰিৱেশ দেখিলে আপুনি নিশ্চয়কৈ মোহিত হ'ব। বিদ্যালয়খন এখন মধ্য ইংৰাজী বিদ্যালয়। বিদ্যালয়খন পৰিৱেশ দেখাৰ পিছত আপুনি আনন্দিত হোৱাটো নিশ্চিত। প্ৰাথমিক পৰ্যায়তে শিক্ষাৰ্থীসকলে লাভ কৰিছে মহাবিদ্যালয় বিশ্ববিদ্যালয়ৰ পৰিৱেশ এই বিদ্যালয়খনত। চৰকাৰী বিদ্যালয়সমূহক লৈ বিভিন্ন বিতৰ্ক অব্যাহত থকাৰ মাজতে এই বিদ্যালয়খন বহু পৰিমাণে ব্যতিক্ৰম। বিদ্যালয়খন শিৱসাগৰৰ লক্ষ্মীনগৰৰ মধ্য ইংৰাজী বিদ্যালয়। বিদ্যালয়খনত প্ৰৱেশ কৰিলেই আপোনাৰ চকুত পৰিব কিছু মন পৰসা শব্দ আৰু বাক্য। গছৰ মূঢ়া পেলনীয়া সামগ্ৰীও প্ৰাণ পাই উঠিছে বিদ্যালয় চৌহদত। প্ৰতিটো গছৰ মূঢ়াত লিপিবদ্ধ হৈছে বিখ্যাত লোকৰ বাণী। স্বচ্ছতাক বিশেষ গুৰুত্ব দিয়া বিদ্যালয়খনত প্ৰৱেশ কৰি আপুনি পাহৰি যাব জীৱনৰ সমস্ত দুখ অথবা বিষাদ। বিদ্যালয়খনৰ প্ৰতিটো কথাত আছে একোটা সুন্দৰ নাম। জোনাকী কাৰেং, হাতঘড়ি, শস্যৰ পথাৰ, আৰ্যভুত্ত, বনফুল, জোনাকীয়াৰী বিভিন্ন নাম। বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে একেটা দিনত একেটা কথাত শিক্ষা গ্ৰহণ নকৰে যেন বিশ্ববিদ্যালয় নাইবা মহাবিদ্যালয়ৰ পৰিৱেশ। শিক্ষাৰ্থীসকলে একেটা দিনত বিভিন্ন কথাত পাঠ গ্ৰহণ কৰে। একাংশ শিক্ষকৰ আশাহুতীয়া প্ৰচেষ্টাত প্ৰাণ পাই উঠিছে বিদ্যালয়খনে। সমগ্ৰ অঞ্চলটোত এতিয়া এটা চৰ্চিত নাম এই বিদ্যালয়খন। শিক্ষক দিৱসৰ দিনটোত ইছা নিউজৰ তৰফৰ পৰা আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ সেইসকল শিক্ষকক যাৰ আশাসুধীয়া প্ৰচেষ্টাৰ ফলত এই বিদ্যালয়খনে প্ৰাণ পাই উঠিছে। এই ভাল খবৰটোৰ পাছত আমি দিব বিচাৰিছোঁ অন্য এটা বিপৰীত খবৰ। এবাৰ পশ্চিম নলবাৰীৰ জনকল্যাণ হাইস্কুলত শিক্ষা বিভাগৰ বিৰুদ্ধে প্ৰতিবাদত নামি পৰিছে শিক্ষাৰ্থী। হাইস্কুল শিক্ষান্ত পৰীক্ষাত 100% উত্তীৰ্ণ হোৱা বিদ্যালয়সমূহক চৰকাৰে প্ৰদান কৰি আহিছে বিশেষ পুৰস্কাৰ। কিন্তু বিদ্যালয়খনে 100% ফলাফল লাভ কৰাৰ পাছতো পুৰস্কাৰৰ পৰা বঞ্চিত হয়। সেই খবতেই ছাত্ৰ ছাত্ৰীসকলে শ্ৰেণী বৰ্জন কৰি প্ৰতিবাদ সাব্যস্ত কৰে। পুনৰ চিকিৎসক হত্যাৰ প্ৰসংগ। ডাক্তৰ দেবেন দত্তৰ নৃশংস হত্যাৰ পিছত এতিয়া নিৰাপত্তাহীনতাত ভুগিছে ৰাজ্যৰ বাগিচাৰ চিকিৎসকসকল। ইতিমধ্যে কেইবাখনো বাগিচাৰ কেইবাগৰাকীও চিকিৎসকে পদত্যাগ কৰিছে। এইবাৰ পুনৰ নাজিৰাৰ মেকিপুৰ চাহ বাগিচাৰ চিকিৎসক ডাক্তৰ নবীন ফুকনে পদত্যাগ কৰিছে। এতিয়া একেদৰে পদত্যাগৰ জোৱাৰ উঠিছে বাগিচাৰ অন্য চিকিৎসকসকলৰ মাজতো। ডিমৌত অব্যাহত আছে অবৈধ চোৰাং তেলৰ ৰমৰমীয়া বেহা। পুনৰ চোৰাং তেলৰ গুদামত আৰক্ষীৰ অভিযান। অভিযানত 1,500 লিটাৰ তেল জব্দ কৰে আৰক্ষীয়ে। ডিমৌ চাৰিআলিৰ ভাস্কৰ গগৈৰ বাসগৃহত চোৰাং পেট্ৰলজাত সামগ্ৰীৰ অবৈধ বেহা দীৰ্ঘদিনৰ পৰা চলাই গৈছে। আৰক্ষী উপস্থিত হোৱাৰ পূৰ্বেই ভাস্কৰ গগৈৰ লগতে আন কেইবাগৰাকীও তেল চোৰ গুদামটোৰ পৰা পলায়ন কৰে। এবাৰ এক বলিউডৰ খবৰ। গণেশ পূজাৰ ফটো ছ'চিয়েল মিডিয়াত আপলোড কৰি কট্টৰ মুছলমানৰ আক্ৰমণৰ সন্মুখীন হৈছে অভিনেত্ৰী ছাৰা আলী খান। গণেশ মূৰ্তিত হাত জোৰ কৰি ছাৰাই লিখিছিল গণপতি বাপ্পা মৰিয়া। ইয়াৰ পিছতেই ছাৰাৰ আপডেটটোক ট্ৰ'ল কৰা হয়। দুই এজনে লিখিছে আলী খান উপাধিটো ছাৰাই ত্যাগ কৰা উচিত। একাংশই আকৌ কৈছে প্ৰেমিক কাৰ্তি আৰিয়ান হিন্দু হোৱাৰ বাবেই এই পোষ্টটো কৰিছে ছাৰাই। ছৈফ আলী খানৰ জীয়ৰী ছাৰাৰ মাতৃ অমৃতা সিং কিন্তু শিখ ধৰ্মৰ আছিল। মাতৃয়ে যিহেতু ছাৰাক ডাঙৰ দীঘল কৰিছে, তেনেক্ষেত্ৰত আলী খানৰ কি দৰকাৰ বুলিও মন্তব্য কৰিছে একাংশ ছাৰাৰ সমৰ্থকে। পুনৰ চিদাম্বৰমৰ প্ৰসংগ। আই এন এক্স মিডিয়া কেলেংকাৰীত অভিযুক্ত পি চিদাম্বৰমৰ আজি শেষ হ'ব চি বি আইৰ জেৰা। চিদাম্বৰক বিয়লি 3 বজাত দিল্লীৰ ৰাউজ এভিনিউ আদালতত হাজিৰ কৰোৱা হ'ব। আজি আদালতত চিদাম্বৰৰ জামিন লাভ কৰাৰ শেষ দিন। কিন্তু এভিনিউ আদালতত শুনানি বিশেষভাৱে নিৰ্ভৰ কৰে উচ্চতম ন্যায়ালয়ৰ আদেশৰ ওপৰত। যদি উচ্চতম ন্যায়ালয়ৰ পৰা চিদাম্বৰে মুক্তি লাভ কৰে তেতিয়া তেওঁ আজিয়েই ৰাউজ এভিনিউ আদালতৰ পৰা জামিন লাভ কৰিব। পুৱাৰ বাতৰিৰ পৰা মই সুশীল পাটোৱাৰীয়ে বিদায় লৈছোঁ। পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকিব ঈশান নিউজ। ধন্যবাদ।